নিউজেটিন অসম নর্থ ইষ্টৰ আমাৰ এই ক্ৰীড়াৰ বিশেষ অনুষ্ঠানলৈ মই স্বাগতম জনাইছোঁ বিপুল বৰ্মনে। আজি আমাৰ লগত উপস্থিত আছে স্বৰ্ণকন্যা হিমা দাস। হিমা দাসে ফিনলেণ্ডৰ যি বিশ্ব এথলেটিক্সত স্বৰ্ণ পদক আৰু তাৰপিছত জাকাৰ্টাৰ এছিয়ান গেমছত তিনিটা পদক আৰু লগে লগে তেওঁ অৰ্জুন বঁটাৰ বাবে যিধৰণে বিবেচিত হৈছে, ইয়াৰ বাবে আমি হিমা দাস আপোনাক আমি নিউজেটিন অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ। নমস্কাৰ, প্ৰথমে মই সমূহ অসমবাসী তথা ভাৰতবাসীক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে যি মোক আশীৰ্বাদ দিলে, আশীৰ্বাদৰ কাৰণে আজি এইখিনি পালোহি। এনেধৰণে আশীৰ্বাদ কৰি যাওক যাতে মই আগলৈকো ভাল পাৰফৰ্মেঞ্চ দি যাব পাৰোঁ, লগতে আপোনালোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ এইকণ সুবিধা দিয়াৰ বাবে। মই আপোনাক সুধিব বিচাৰিছোঁ যে আজি আপুনি কনিষ্ঠতম খেলুৱৈ হিচাপে এই অৰ্জুন বঁটাৰ বাবে আপোনাৰ নাম বিবেচিত হৈছে। 25 তাৰিখে আপোনাক ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ ডাঙৰীয়াই ৰাজসিংহ হিলছত এই বঁটা প্ৰদান কৰিব। এই মুহূৰ্তত আপুনি অনুভৱটো যথেষ্ট ভাল লাগিব, কিন্তু তথাপি কি ক'ব? না, ভাল লাগিছে। এইটো আজি বহুত দিন হ'ল অসমত অৰ্জুন এৱাৰ্ড বা তেনেধৰণৰ খেলৰ বঁটা অহা নাছিলে। শিৱদায় আছিলে মোৰ আগতে, তাৰপিছতে বহুদিনৰ পিছত এই বঁটাৰ ভাগ অসমলৈ অহাৰ লগতে মই নামটো যেতিয়া শুনিছোঁ যে মোৰ নামত অৰ্জুন বঁটা দিব, তো খুব ভাল লাগিছে, আনন্দ লাভ কৰিছোঁ যাতে আমাক দেখি পেলাই পিছৰ জেনেৰেশ্যনখিনিয়ে ইনস্পায়াৰ হৈ লৈ পেলাই খেলৰ ক্ষেত্ৰত যাতে আগ্ৰহ হ'ব পাৰে, তাৰ কাৰণে নিজে খুব সুখী অনুভৱ কৰিছোঁ। আপুনি আশা কৰিছিলেনে? কাৰণ ফিনলেণ্ডৰ বিশ্ব চেম্পিয়ন, তাৰপিছত এছিয়ান গেমছৰ তিনিটা পদক, বহুতে অলিম্পিক খেলিলেও অৰ্জুন বঁটা নাপায়, গতিকে আপুনি এইবাৰেই অৰ্জুন বঁটা পাম বুলি আপুনি ভাবিছিল নেকি? মই আশা কৰিছিলোঁ 2019ত, বাট ইমান সোনকালে হ'ব বুলি মই সেইটো ভবা নাছিলোঁ। আশা কৰিছিলোঁ 2019ত যে মই অৰ্জুন বঁটা পাম বুলি, কিন্তু ৱৰ্ল্ড চেম্পিয়নশ্বিপ আৰু ইয়াৰে যি তিনিটা মেডেল আছে তাতে পইণ্টটো বাঢ়ি গৈ লৈ পেলাই মই অৰ্জুন বঁটাৰ বাবে নিৰ্বাচিত হ'লোঁ আৰু নিশ্চয় খুব ভাল লাগিছে। আপুনি যিধৰণে চেলিব্ৰিটি এতিয়া বৰ্তমান, কাৰণ কিয় আপুনি এই পদক চাৰিটা অৰ্জুনৰ পিছত আপোনাক বিমানবন্দৰৰ পৰা ৰাজকীয় যি যি প্ৰত্যাৱৰ্তন ঘটিছিলে, গতিকে আপুনি সেই যে আপুনি চেলিব্ৰিটি যিধৰণে আপুনি মহানগৰৰ ৰাজপথেৰে আহিছিলে, কেনেকুৱা লাগিছিলে? ভাল লাগিছে, দিল্লীটো সেইটোৱে পৰিৱেশ হৈছিলে, তাৰপিছত আহিলোঁ অসম আহিম বুলি ঢাপলিয়াই আছিলোঁ, অসম আহিলোঁ আৰু অসমত যি মোক ৰাজ্যিকভাৱে যি অভিনন্দন দিলে সেইটো সঁচাই ভাল লাগিছে, কাৰণ এইবিলাক দেখি পেলাইহে আমাৰ নতুন জেনেৰেশ্যনখিনি আগবাঢ়ি আহিব। চেলিব্ৰিটি বুলি সেইটো ভাৱ নহয়, হিমা হৈ আছোঁ, বাট এতিয়া যিহেতু আমি এটা কিবা এটা ষ্টেজ পাইছোঁ আৰু আমাৰ ওপৰত দায়িত্ব আহি পৰিছে, তাৰ বাবে আমি বিভিন্ন কাম কৰিব লাগিব, চ' সেই কামতে ব্যস্ত থাকোঁ, কিন্তু সেইবিলাক ভাবিবলৈ সময় নহয় আৰু চেলিব্ৰিটি নহয় মই আগৰ হিমাই। এতিয়াও ক'ৰবাত যদি পুখুৰী পাওঁ বৰশী মাছ মাৰি থাকিম, ক'ৰবাত যদি ঘোঁৰা গাড়ী পাওঁ এতিয়াও চলাই থাকিম। এতিয়া আপুনি আকৌ ব্যস্ততাপূৰ্ণ আপোনাৰ ক্ৰীড়া জীৱন উভতি আহিব, আপুনি ৰাজসিংহ হিলছৰ অৰ্জুন বঁটাৰ পিছতে আপুনি আপোনাৰ লক্ষ্যটো টকিঅ' অলিম্পিক, তথাপি আপোনাৰ শ্বিডিউলটো আমাৰ দৰ্শকসকলক জনাব নেকি? এতিয়া কাৰ্যসূচীখিনি আছে মোৰ, এতিয়া এইটো ছিজনতো গেম শেষ হ'ল, তাৰপিছতে আছে নেক্সট 3টাকৈ গেম আছে, ছাগ গেম আছে, এছিয়ান ট্ৰেক এণ্ড ফিল্ড আছে, এণ্ড ৱৰ্ল্ড চেম্পিয়নশ্বিপ আছে, চ' তাৰ কাৰণে প্ৰস্তুতি চলাম, কোনটো আগত হয় সেইটো এতিয়ালৈকে গম পোৱা নাই, কিন্তু তাৰ কাৰণে এতিয়া প্ৰস্তুতি চলাম। জাকাৰ্টাৰ ইণ্ডোনেছিয়াৰ আপুনি যেতিয়া গেলেৰা বুংকাৰ্ণো ষ্টেডিয়ামত আপুনি পদক লৈছিলে 3টাকৈ, এটা স্বৰ্ণ পদক, দুটা ৰূপৰ পদক, সেই সময়ত আমাৰ যুৱ প্ৰজন্মৰ সাৰ্থক জুবিন গাৰ্গ, সেই সময়ত আমি একেলগে আছিলোঁ আৰু তেখেতেও যথেষ্ট উৎফুল্লিত আনন্দিত, এতিয়া তেখেতেও মনত এনেকুৱা এটা আশা লৈছে যে 2020 চনত টকিঅ' অলিম্পিক জাপানলৈ হিমা দাসক আৰু লগতে অসমৰ খেলুৱৈ যিসকলে যোগ্যতা অৰ্জন কৰিব তেওঁলোকক সমৰ্থন কৰাৰ বাবে তালৈ যাব। আপুনি আমাৰ সকলোৰে শ্ৰদ্ধাৰ জুবিন গাৰ্গ সম্পৰ্কত কি ক'ব? নিশ্চয় জুবিন দাৰ লগত সদায় কথা হৈ আছে, কালিও হ'ল আৰু এতিয়া শ্বুটিঙত ব্যস্ত আছে তেজপুৰত, মই সময় থকা হৈ গ'লোঁ হয়, বাট বিভিন্ন কিছুমান কাম আছে নিজৰ, যিহেতু কোম্পানী এটাৰ লগত ডিল হৈ আছে, কিছুমান ব্ৰেণ্ডৰ লগত কাম চলি আছে, তাৰ কাৰণে সময়টো খুব কম। আমি লগ পাম আকৌ, মই আকৌ গুৱাহাটীত আহিম, তেতিয়া আমি খাই গুলি যাম, খাৰ মাছ খাম। কি মাছ খাই? আমি টেঙা মাছৰ জোল খাম, খাৰত মাছ দিয়ে খাম তেনেকৈ। হিমা দাস, আপোনাক সুধিব বিচাৰিছোঁ, আপুনি যেতিয়া বিদেশত যায় আপুনি বাৰে বাৰে কয় যে টেঙাৰ আঞ্জা, ব্ৰহ্মপুত্ৰৰ বুকুৱেৰে পানী গৈছে, গধূলি দবা কোবাই, অসমখনক আপুনি ভাল পায়, এই কথাবোৰ কি ক'ব? সেইটো হয়, নিজৰ ঠাইখনৰ নিচিনা ক'তো নহয়, এইটো এটা কথাই আছে যে হেৰি মই কৈছিলোঁ পৃথিৱীৰ বহু ঠাই ঘূৰিলোঁ,
বহু জেগা চালোঁ, বহু মানুহ লগ পালোঁ, অসমীয়া ভাষাজনীৰ নিচিনা ক'তো নাপালোঁ, অসমীয়া মানুহৰ নিচিনা, য'ত বুকুৰ মাজেদি ব্ৰহ্মপুত্ৰ বৈ গৈছে, লুইত বৈ গৈছে, য'ত সন্ধিয়া সময়ত দবা কোবাইছে। চ' সেইকাৰণে এইখন অসমত জন্ম হৈ লৈ পেলাই খুব গৌৰৱ অনুভৱ কৰোঁ। মোক লৈ আপোনালোক গৌৰৱ হৈছে, বাট মই অসমত জন্ম হৈ লৈ পেলাই গৌৰৱ অনুভৱ কৰোঁ নিজকে। মই আপোনাক এতিয়া আপোনাৰ যি মামা শ্ৰদ্ধাৰ, আমাৰ সকলোৰে যি শ্ৰদ্ধাৰ ব্যক্তি সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা দেৱ, তেখেতৰ গানৰ এটা কলি অকণমান গুণগুণাই দিব নেকি আপুনি? বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিশব্দে নীৰৱে, বুঢ়ালৈ তুমি বুঢ়ালৈ বোৱা কিয়? বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিশব্দে নীৰৱে, বুঢ়ালৈ তুমি বুঢ়ালৈ বোৱা কিয়? থেংক ইউ। অকস্মাত আপুনি তাৰকাৰ শাৰীৰে পৰ্যবেক্ষিত হ'ল, আপুনি কেতিয়া ভাবিছিল নে যে ইমান সোনকালে আপুনি তাৰকা হ'ব, চেলিব্ৰিটি হ'ব বুলি? নাই, ভবা নাছিলোঁ, কিন্তু এটা দিন যে ছাকচেছ হ'ম বুলি সেইটো মই জানিছিলোঁ, বাট ইমান সোনকালে ইমান জলদি যে ইমানখিনি পাম সেইটো মই ভবা নাছিলোঁ কেতিয়াও। সকলোৰে আশীৰ্বাদ, মোৰ হাৰ্ট ট্ৰেইনিং, মা দেউতাৰ আশীৰ্বাদ, ভগৱানৰ দোৱা, সকলো প্লাছ পইণ্ট, সকলো ছাপৰ্ট। আজি হিমা হিমা দাসে কৈছে যে মই 2018 মই এনেধৰণৰ কৃতিত্ব পাম বুলি তেওঁ ভবা নাছিল, কিন্তু তেওঁৰ মনত এটা দৃঢ় মন আছিলে যে কিবা কৰি দেখুৱাব আৰু এদিন হ'লেও তেওঁ যিটো সফলতা অৰ্জন কৰিব, তেওঁ ৰাষ্ট্ৰীয় পৰ্যায়ত, আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আৰু বিশ্ব পৰ্যায়ত পদক অৰ্জন কৰিব বুলি তেওঁ আশাবাদী আছিলে। এই ক্ষেত্ৰতে আমি আপোনাক পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ এই অনুষ্ঠানলৈ অহাৰ বাবে।